কলিতায় মোৰ চেনেলটিলৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি বহুত দিন মই ভিডিঅ' দিব পৰা নাই, গমেই পাইছে মোৰ অলপ মাজে মাজে ৰৈ গৈছে ভিডিঅ'বিলাক, কাৰণ মই ঘৰ সলালোঁ, অলপ ষ্টেবলিছ হওঁতে সময় ল'লে। তাতে আকৌ এতিয়া মাইনাৰ পৰীক্ষাও আহিছে, তাইক পঢ়া শুনাও কৰি আছিলে, ইতিমধ্যে তাইৰ জ্বৰ হ'ল, চৰ্দি লাগি কাহ হৈছে, যিহেতুকে ডক্তৰক দেখুৱালোঁ মেডিচিনৰ, এতিয়া মেডিচিনৰ ডক্তৰৰ মতে দুদিন হৈ যোৱা কাৰণে জ্বৰটো ভাল পোৱা নাই, কাৰণে তাইক ব্লাড টেষ্ট কৰিব দিছে। বিশেষকৈ ব্লাড টেষ্টটো অতি দৰকাৰী, আৰু তাইৰ থাইৰয়ড, হিমগ্ল'বিন এনেকুৱাকৈ কিছুমান দিছে, তিনিটামান তাই কৰিব। আৰু এতিয়া মানুহ আহি আছে অল কেয়াৰৰ পৰা, আৰু এইটো এটা সুবিধা হৈছে, ঘৰতে ব্লাড টেষ্ট কৰি লৈ যাব, আৰু আপোনালোকক মই দেখুৱাম, চাই থাকিব, আৰু বিহুটি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু এইফালে আছে আমাৰ বাইদেউ, গাখীৰ লৈ আহিছে মোক, গাখীৰ চাহ খুৱাই, বাইদেউ অলপ মাজে মাজে কিন্তু জমনি কৰি থাকে, ভাল লাগে। ৰাতিপুৱা আমি একেবাৰে ৰাস্তাত দৌৰিলোঁ, খোজকাঢ়িলোঁ, বাইদেউ খুব বেগাই খোজকাঢ়িব পাৰে, এতিয়া এটা বৰ ভাল বাইদেউ পাৰে। মই গছৰ খাওঁ, বাইদেউ খাৰে মিলা প্ৰীতি কৰি আমি কাম কৰি আছোঁ আৰু। খাওঁ মাইনা, খাই দিয়া, তাই চাওকচোন জ্বৰ আজি কেইদিন হ'ল মাইনা, কৈ দিয়া, তাইৰ তিনিদিন হ'ল জ্বৰ হৈছে, স্কুলত পঠাব পৰা নাই। আৰু তাইৰ এক তাৰিখৰ পৰা ফাইনেল পৰীক্ষা, এইফালে আমি কালি ডক্তৰ তাত লৈ গৈছোঁ, আৰু আমি যিজনক তাক দেখুৱাওঁ তেওঁ নাছিল, দেলহি গৈছিল সেইকাৰণে, আৰু তেখেতে ঔষধ পাতি দিছে, আৰু এতিয়া দিছে বহুত মানে পাঁচটামানে তাইক টেষ্ট দিছে, ব্লাড টেষ্ট আৰু গোটেইখিনি, আৰু থাইৰয়ড, হিমগ্ল'বিন আৰু এইখিনি এনেকৈ কৰিব দিছে। এতিয়া তাইক এইপিনে আজি ঘৰতে কৰিম ব্লাড টেষ্টটো, আপোনালোকক দেখুৱাই যাব। মাইনাকে ব্লাড টেষ্ট কৰাৰ কাৰণে আহি গ'ল, আৰু তাই অলপ ভয় লাগিছে, প্ৰথম যে নাজানে, কৰিব পৰা নাছিল তাই, সেইকাৰণে অলপ ভয় খাইছে তাই। একো নাই, ভয় খাব নালাগে, ধুনীয়াকৈ দুখ নোপোৱাকৈ লৈ যায় ব্লাডটো। তাই নাজানে নহয়, আপুনি ওচৰত থাকক নহ'লে, ধৰি তাক দেখি থাকে। তিনিটা ল'লে না, খুলি দিয়া, হে CBC বুলি কয়, এটা CBC আছে, ব্লাডৰ কমপ্লিট কাউণ্ট, আৰু জ্বৰ মানে কেৰাচিটি, জ্বৰ কাহ হ'লে এনেই ব্লাড পৰীক্ষা কৰিবই লাগে না, কৰাটো দৰকাৰে ন, আচলতে ছিজনটোৱে জ্বৰ কাহৰ, আৰু মইও সেইকাৰণে ভাবিলোঁ তাইক ব্লাড পৰীক্ষা কৰি লওঁ। ইমান ব্লাড দিব লগা হৈছে, ঠাণ্ডা লগোৱাৰ এই ফল। এতিয়া ব্লাড পৰীক্ষা কৰা হৈ গ'ল, আৰু এতিয়া পে'মেণ্ট কৰিলোঁ, আৰু ৰিপৰ্টটো আবেলি আহিব ন, এয়া 2050 হৈছে তাইৰ। চাহ আছে দেই, এইটো গৰম গৰম চাহ দিছে মোক, একাপ খাই লওঁ। এইফালে আমাৰ বাইদেউ চাহ খাই আছে, খাই লওঁ, বিস্কুটেৰে একাপ চাহ খাই লওঁ ৰাতিপুৱা।
আর বৃহস্পতিবার কাম কাজ বহুত ওলাই আজি আৰু এনেদৰে আমি ৰাতিপুৱাই পইচা দিব লগা হ'ল আৰু ঘৰৰ পৰা খাই লওঁ ৰ'ব এতিয়া স্কুলত আহি বহি আছোঁ মাইনা ধৰা বেয়া সেইকাৰণে তাই ভাইটিয়ে কম্পিউটাৰ পৰীক্ষা দি আছে মই এতিয়া আধা ঘণ্টা পিছত লৈ যাম আৰু সেইকাৰণে ইয়াত ৰখি আছোঁ ছাৰ তাৰ লগত কথাও ক'ব পৰা নাই স্কুল ক্লাছ চলি আছে অলৰেডি আৰু তাইৰ ৰিপৰ্টটো আহিল মই আপোনালোকক ঘৰতে দেখুৱাম চাব এয়া মই ৰৈ আছিলোঁ ইমান সময় আৰু তাইৰ গাটো ভাল নহয় যিহেতুকে কম্পিউটাৰৰ পৰীক্ষা আছে আৰু মই তাইক এতিয়া ল'ব আহিছোঁ চাইন টাইন কৰিলোঁ তাইক লৈ যাম আৰু তাইক চাওক ৰূপটো দেখুৱাই দিয়া তুমি এয়া হৈছে মোৰ অৱস্থা তাই স্কুলৰ পৰা এতিয়া যাই আছোঁ ঘৰ আৰু ৰিপৰ্টটো দেখুৱাম বুলি কৈছোঁ মই আগতে আপোনালোকক দেখুৱাম ৰ'ব যি কি আছে কি নাই চব কম চাওক আমাৰ মা ইমান লোভিয়া ৰাস্তাৰ কাষৰ বগৰী চিঙি আছে আৰু কি হৈছে জানেনে সৰস্বতী পূজাক ৰৈ ৰৈ বগৰী মুখত দিয়া নাছিলোঁ সেইদিনা এটা খালোঁ তাৰপিছত তাইৰ অসুখ মোৰো অলপ খাব পৰা নাছিলোঁ আজি দেখা পাই ৰ'ব পৰা নাই এই বগৰী এটা ওচৰত আছে এতিয়া চিঙিলোঁ আৰু খাব মন যায় দে মা বেলেগৰ বগৰী এৰা আৰু একো নহয় এই চাৰিটা বগৰী খাওঁতে একো নহয় ৰাস্তাত 10 টকাত ইমান ইমান পায় একো নকয় আজিকালি চাৰিটা বগৰী খাওঁতে কি ক'ব আৰু এইবোৰ বজাৰৰ পৰা নামি ইয়াত মাংস আনিলোঁ তাইৰ কাৰণে চুপ বনাই দিম ধনিয়া আছে এইবিলাক গাখীৰ লৈ আহিলোঁ আৰু এতিয়া মই অলপ ৰেষ্ট ল'ম এতিয়া মই অলপ জোৰকৈ ক'ব দিছে তাই মোক তাইক অলপমান খাদ্য দিওঁ আৰু গাটো ভাত আৰু ৰিপৰ্টটো মই দেখুৱাম ৰ'ব আপোনালোকে ৰৈ থাকক এইখন হৈছে প্ৰেছক্ৰিপশ্যন আৰু এইবোৰ খাইছে তাই এণ্টিবায়'টিক দিলিলে আৰু বহুত আৰু এয়া চাওঁ এইবিলাক ৰিপৰ্ট আমি উলিয়ালোঁ তাই ব্লাড টেষ্ট কৰিলে 5টা মানে কৰিছে হিমগ্ল'বিন থাইৰয়ড আৰু মেলেৰিয়া আৰু টাইফয়েড গোটেই কৰিলে কিন্তু ভগৱানৰ কৃপাত তাই ঠিকেই আছে আৰু হিমগ্ল'বিনটো অকণমান কম পাইছে 11.0 আৰু একো নাই এইবিলাক আৰু মই আপোনালোকক ইমান আৰু দেখুৱাব নোৱাৰোঁ এনেকৈ অকণমান দেখাই দিলোঁ আৰু এতিয়া যিহেতুকে ব্লাড পৰীক্ষা কৰিলোঁ আৰু আমি নিজে কনফাৰ্ম হ'লোঁ আৰু বেলেগে যি কওক নকওক কথা নাই আৰু বহুতে মোক লগ পালে কয় যথেষ্ট আগৰ দৰে স্বাস্থ্যটো নাই কিয় কি নাইছে বাইদেউ তাই থাইৰয়ড হৈছে নেকি চাবচোন সেইকাৰণে ভাবিলোঁ স্বাস্থ্য মানে হৈছেনে নাই আমি এতিয়া গম পালোঁ আৰু বহুতে কৈ থকা কথাখিনিত এতিয়া নিৰ্ভৰ কেতিয়াবা ভবা যায় ন এইবিলাক কৈছে যে হ'ব পাৰে থাইৰয়ডৰো ভাগ আছে কিছুমান খিনাই যায় কিছুমান শকত হয় সেইকাৰণে ভাবি আমি এইখিনি গোটেই কৰিলোঁ ডক্টৰৰ পৰামৰ্শ মতে এতিয়া কনফাৰ্ম হৈ ল'লোঁ তাইৰ কোনো একো প্ৰব্লেম নাই খালি ভালদৰে তাইক খাব লাগিব কাহ থাকে সকলো এইটো বতৰৰ হেৰি যিহেতুকে বেমাৰ আৰু এতিয়া অলপ ভাল পাব আজি পৰীক্ষাটো দিয়াই আনিলোঁ আৰু 1 তাৰিখৰ পৰা পৰীক্ষাৰ কাৰণে তাইক প্ৰিপেয়াৰ কৰাওঁ বাৰু মই এতিয়া আৰু সেয়েহে ভিডিঅ'টি আপোনালোকে চাব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আজিলৈ আহিছোঁ বাই বাই